হাই ফ্ৰেণ্ডছ, মই প্ৰাঞ্জলে আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক মই বনাই দেখাবলৈ লৈছোঁ ছাগলীৰ মাংস। ছাগলীৰ মাংস কেনেদৰে বনায় আজি মই দেখাবলৈ লৈছোঁ আপোনালোকক। এয়া প্ৰথমতে মই ছাগলী মাংস বনাবৰ কাৰণে এই মছলাখিনি ৰেডি কৰি লৈছোঁ। এয়া মই মিট মছলা লৈছোঁ। এয়া আপোনালোকে দেখিছে ডালচেনি, মই ইলাচি লৈছোঁ, লং গুড়ি কৰি লৈছোঁ খুন্দি। এয়া মই জালুক, এয়া কেঁচা জলকীয়া, আদা নহৰু পেষ্ট বনাই লৈছোঁ। দেখিছে আপোনালোকে, মই দেখাবলৈ চেষ্টা কৰিছোঁ। এয়া বিলাহী, পিঁয়াজ আৰু ধনিয়া লৈছোঁ কুটি। এয়া অমিতা আৰু আলুগুটি দিছোঁ। বহুতে হয়তো অমিতা নিদিয়ে, মই অমিতা দিছোঁ। এয়া মই মাংসখিনি ভাল ধৰণে চফাকৈ ধুই লৈছোঁ। এয়া চব পানীটো যাবৰ কাৰণে মই এটা ফুটা থকা খৰাহিত থৈছোঁ। এতিয়া মই ষ্ট'ভৰ ওপৰত কেৰাহীখন পাতি লৈছোঁ। এনেই মই মিঠাতেল দিছোঁ, আপোনালোকে নিজৰ আন্দাজ মতে তেল দিব। তেলখিনি মোৰ লাহে লাহে গৰম হৈ উঠিছে। এতিয়া মই ইয়াত পাঁচফোৰণ কেইটামান দি চাইছোঁ তেলটো পকিছে নাই। তাৰপাছত মই ইয়াত প্ৰথমতে মাংসখিনি ফ্ৰাই কৰি ল'ম। এয়া মই মাংসখিনি তেলত দিছোঁ। এয়া দেখিছে, বহুতে হয়তো এনেধৰণে মই দেখুৱা ধৰণে ফ্ৰাই নকৰে। মই দেখুৱা ধৰণে যদি আপোনালোকে ফ্ৰাই কৰি লয় তেতিয়া মাংসটো খাবলৈ বহুত টেষ্টি হয়। এনেধৰণে আপোনালোকে তেলত লুটিয়াই লুটিয়াই ভাজিব। তাৰপিছত ইয়াত নিমখ আৰু হালধিটো আপোনালোকে নিজৰ পৰিমাণ অনুসৰি দিব। এই আপোনালোকে দেখিছে মই হালধি দিছোঁ। হালধি দি মই দেখুৱাৰ ধৰণে আপোনালোকে ভাল ধৰণে লৰাব, যাতে হালধিখিনি ভাল ধৰণে সংমিশ্ৰণ হৈ যায়। এনেধৰণে আপোনালোকে লৰাই দিব হালধি দিয়াৰ পাছত। এতিয়া মই ইয়াত এক চামুচ নিমখ দিম। এয়া মই ডাঙৰ চামুচৰে এচামুচ নিমখ দিছোঁ। দি পেলাই আপোনালোকে মই দেখুৱাৰ ধৰণে ভাল ধৰণে লৰাব। এয়া চাওক, মই এনেধৰণে লৰাই দিছোঁ। তাৰপাছত আপোনালোকে অলপ সময় ভাল ধৰণে ভাজিব। এয়া চাওক, মই প্ৰায় ভাজি হ'বলৈ ধৰিছোঁ। তেতিয়া আপোনালোকে যদি ধুনীয়াকৈ ভাল ধৰণে ভাজি লয় মই দেখুৱাৰ ধৰে, তেতিয়া খাবলৈ বহুত টেষ্টি হয় মাংসখিনি। এয়া চাওক, মই এতিয়া এখন থালত মাংসখিনি কাঢ়ি দিছোঁ। আপোনালোকে ভিডিঅ'টো মাজত কোনো ধৰণৰ স্কিপ নকৰিব, কাৰণ যদি স্কিপ কৰে ভাল ধৰণে দেখা নাপায়। সেয়েহে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, তেতিয়া আপোনালোকে মই কেনেধৰণে বনাওঁ আৰু কি কি বস্তু দিওঁ আপোনালোকে ভাল ধৰণে দেখা পাব। আৰু তেতিয়া আপোনালোকে যেতিয়া ছাগলী মাংস বনাব তেতিয়া আপোনালোকে খাবলৈ বহুত সুন্দৰ হ'ব। এনেকৈ আপোনালোকে খাবলৈ বহুত বেছি টেষ্টি হয়। এতিয়া মোৰ কাঁহী হৈ গ'ল। এতিয়া মই ইয়াচক এই একেখিনি তেলতে আকৌ পিঁয়াজ দি দিছোঁ। আপোনালোকে তেল আকৌ বেলেগ দিব নালাগে, একেখিনি তেলতে দিব পাৰিব। সেই একেখিনি তেলতে মই এতিয়া পিঁয়াজ দিছোঁ। পিঁয়াজ দি পেলাই আপোনালোকে অলপ পিঁয়াজখিনি লৰাই দিব মই দেখুৱাৰ ধৰণে। অকণমান পিঁয়াজখিনি ভাজ খাবলৈ দিব। এয়া চাওক, মোৰ পিঁয়াজখিনি লাহে লাহে অলপ ভাজ খাইছে। এয়া আপোনালোকে দেখিছে। এতিয়া মই ইয়াত যিখিনি মছলা খুন্দি লৈছিলোঁ এই মছলাখিনি ইয়াত দি দিম। এয়া আপোনালোকে দেখিছে, মই প্ৰথমতে এয়া বিলাহী আৰু ধনিয়াখিনি দিছোঁ। বিলাহী আৰু ধনিয়াই মই প্ৰথমতে দি ধুনীয়াকৈ সংমিশ্ৰণ কৰি লৈছোঁ। তেতিয়া বিলাহীটো আপোনালোকে অলপ গলিবলৈ দিব, কাৰণ যেতিয়া বিলাহীটো ভাল ধৰণে গলি যায় তেতিয়া আপোনাৰ বিলাহী খাবলৈ বেছি টেষ্টি হয়। এয়া চাওক, মোৰ এতিয়া মই ইয়াত আদা নহৰু পেষ্ট আৰু দুটা জলকীয়া কাটি লৈছিলোঁ, সেই জলকীয়াখিনি দিছোঁ। আপোনালোকে মছলাখিনি ধুনীয়াকৈ পেষ্ট বনাই ল'ব ভাল ধৰণে, তাৰপাছত আপোনালোকে দিব ধুনীয়াকৈ। এয়া চাওক, মই যিখিনি লং ইলাচি লৈছিলোঁ, ডালচেনি আৰু মই মিট মছলা এয়া দি দিছোঁ। দি পেলাই আপোনালোকে লৰাব। তাৰপাছত আপোনালোকে যিখিনি মই দেখিছিলে মাংস ভাজি লৈছোঁ, সেই মাংসখিনি মই এতিয়া ইয়াত দি দিম। আপোনালোকেও মই দেখুৱাৰ ধৰণে প্ৰথমতে মাংসখিনি ফ্ৰাই কৰি ল'ব, তাৰপাছত দিব, কাৰণ তেতিয়া খাবলৈ বহুত ধুনীয়া হয়। এয়া মই জালুক যিহেতুকে খুন্দি লৈছিলোঁ, এই জালুক মই চামুচৰে দুচামুচ দিছোঁ, নিজৰ পৰিমাণ অনুসৰি দিছোঁ। মই দুচামুচ দি দিছোঁ। এয়া দেখিছে আপোনালোকে ৰেড চিলি পাউডাৰ, মই কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিছোঁ। তেতিয়া যিটো ৰং কালাৰটো মাংসৰ দেখিবলৈ বহুত ধুনীয়া হয় আৰু খায়ো বহুত ধুনীয়া লাগে যিহেতুকে, সেইকাৰণে মই কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। এতিয়া আপোনালোকে এয়া দেখিছে মই যিখিনি মাংস ফ্ৰাই কৰি লৈছিলোঁ,
এই ফ্রাই কৰি লোৱা মাংসখিনি এটা ইয়াত দি দিছো। দি পেলাই আপোনালোকে মই দেখুৱাৰ ধৰণে ধুনীয়াকৈ হেতাৰে লৰাই লৰাই ভাজিব। তাৰপাছত এতিয়া মই যিখিনি আলু কুটি লৈছিলোঁ, আলু আৰু অমিতা, আলু আৰু অমিতাখিনি ইয়াত দি দিছোঁ। এতিয়া আপোনালোকে দেখিছে এনেধৰণে আলু আৰু অমিতাখিনি দিয়াৰ পাছত আপোনালোকে ভাল ধৰণে সংমিশ্ৰণ কৰিব, যাতে আলু আৰু অমিতাখিনিও যিটো নিমখ আৰু হালধি দিছে ভাল ধৰণে সোমায় আৰু ভাল ধৰণে সিজে। এয়া মই এতিয়া লৰাই দিছোঁ। এতিয়া মই প্ৰেচাৰ কুকাৰত এইখিনি ভৰাই দিম, কাৰণ প্ৰেচাৰ কুকাৰত যদি আপুনি ভৰাই দিয়ে অতি সোনকালে আৰু সহজতে মাংসখিনি সিঁচি যায়। এয়া চাওক, মই এতিয়া প্ৰেচাৰ কুকাৰত ভৰাই দিলোঁ। ভৰাই পেলাই এতিয়া মই আন্তাজমতে পানী দিম। মই যিহেতুকে ইয়াত মগ এটাৰে এমগ পানী দিছোঁ, আপোনালোকেও নিজৰ হিচাপমতে পানী দিব। এয়া চাওক, এতিয়া মই কুকাৰৰ ঢাকনখন মাৰি দিম। ঢাকনখন মাৰি দিয়াৰ পাছত মই ইয়াত চাৰিটা হুইচেল দিম। চাৰিটা হুইচেল দিলে ধুনীয়াকৈ হৈ যাব। এতিয়া মই খাপৰখন মাৰি দিছোঁ। এনেদৰে খাপৰখন বন্ধ কৰি লৈ আপোনালোকে চাৰিটা বা পাঁচটাও দিব পাৰে, আপোনাৰ নিজৰ কথা। আপোনালোকে হুইচেল দিব, দিয়াৰ পাছত এয়া চাওক মোৰ হৈ গ'ল। এতিয়া মই খাপৰখন খুলি দিছোঁ, কিমান ধুনীয়া চাওক ছাগলীৰ মাংস প্ৰস্তুত হৈ গৈছে। এয়া চাওক, দেখিলেই খাওঁ খাওঁ লাগিছে। এনেদৰে আপোনালোকেও ঘৰতে প্ৰস্তুত কৰিব পাৰিব। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ মোৰ চেনেলত লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোলৈ শ্বেয়াৰ কৰিব। থেংক ইউ।